আমি মাছ পঠিয়াম, অহাকালিৰ পৰাও যাব, আজিৰ পৰাও যাব, নিশ্চয় যাব, আৰু ভৱিষ্যতে আমি পঠাম। তোমালোকে পঠিয়ালেও আমি নলও। এই মিয়া দালাল ৰূপীসকলে এবাৰ কব তেওঁলোকে যে আমি মাছ উজনি অসমলৈ নপঠিয়াওঁ, এবাৰ অৱশেষত ভৰিত ধৰি প্ৰাৰ্থনা জনাব যে আমি মাছ পঠিয়াম, আমাৰ ভুল হ'ল, কিন্তু আমি তহঁতৰ মাছ গ্ৰহণ নকৰোঁ, তহঁতৰ মাছ নালাগে, চিধা কথা আৰু স্পষ্ট কথা। বুমেৰাং হৈছে নগাঁৱৰ একাংশ মিয়া মাছ বেপাৰীৰ মৎস্য জেহাদ। উজনি অসম আৰু শিৱসাগৰলৈ মাছ নপঠিয়াও বুলি ফটোৱা জাৰি কৰিছিল নগাঁৱৰ একাংশ মিয়া মাছ বেপাৰীয়ে। তাৰপিছত দুদিন ধৰি শিৱসাগৰলৈ মাছ প্ৰেৰণ কৰা নাছিল নগাঁৱৰ পৰা। পিছত ৰাইজৰ সন্মুখত ক্ষমা বিচাৰি উজনিলৈ মাছ পঠিয়াব বুলি কৈছিল জহিৰুলে, কিন্তু এতিয়া উজনিত আৰম্ভ হৈছে ওলোটা জেহাদ। নগাঁৱৰ মিয়া মৎস্য ব্যৱসায়ীৰ বিৰুদ্ধে সৰব উজনিৰ বিভিন্ন দল সংগঠন। উজনিৰ বজাৰত নগাঁৱৰ মাছৰ প্ৰয়োজন নাই বুলি দিলে হুংকাৰ। নগাঁও মাছ উজনি অসমৰ মানুহে কি কয় ইতিমধ্যে ত্যাগ কৰিছে, বৰ্জন কৰিছে, যিহেতুকে কোনোবাই ক্ষমা খুজিলে বুলি আচলতে আমি বৰবি খাম নে নেখাম আচলতে আমি নিজে সেইটোহে নিৰ্ধাৰণ কৰিম। আমি ৰাইজলৈও আহ্বান যে আপোনালোকে ইতিমধ্যে এবাৰ বৰ্জন কৰা এই মানে বৰবিসমূহ পুনৰ খাল খান্দি জখিনি চপাই নল'ব। উজনি ৰাইজকো আহ্বান, গ্ৰহণ নকৰিব নগাঁৱৰ মাছ। এয়া কেৱল মাছৰ যুঁজ নহয়, এয়া মৰ্যাদাৰ যুঁজ হৈ পৰিছে বুলি সজাগ হোৱাৰ আহ্বান। আমি যদি মৰ্যাদা সহকাৰে যদি জীয়াই থাকিবলৈ হয় বা আমি কিমান দিনলৈ জীয়াই থাকিব পাৰিম, এই কথাটো কিন্তু আমাৰ নিজৰ ওপৰত নিৰ্ভৰ কৰিব। আৰু এই বিষয়টো কেৱল মাছৰ যুঁজ নহয়, এইটো কিন্তু আমাৰ এই যুঁজখন আমাৰ আচলতে নিজৰ, আমাৰ স্বাভিমানৰ যুঁজ। আমি কিমান দিনলৈ মৰ্যাদা সহকাৰে জীয়াই থাকিব পাৰিম। শিৱসাগৰত পৰ্যাপ্ত থলুৱা মাছ থকাৰ দাবী দল সংগঠনৰ। নগাঁৱৰ মাছৰ পৰিৱৰ্তে শিৱসাগৰত স্থানীয় লোকে থলুৱা মাছক অগ্ৰাধিকাৰ দিছে। যোৱা দুটা দিনত এই কথা প্ৰমাণ হ'ল যে নগাঁৱৰ বিষাক্ত ইউৰিয়াযুক্ত মাছ শিৱসাগৰলৈ নপঠিয়ালেও আচলতে কোনো ধৰণৰ অসুবিধা নহয়। শিৱসাগৰৰ বজাৰত ইতিমধ্যে থলুৱা মাছেৰে উভৈনদী হৈ পৰিছে, আৰু ইতিমধ্যে শিৱসাগৰ জিলাৰ মীন বিভাগৰ ফালৰ পৰাও এই কথাটো কোৱা হৈছে যে শিৱসাগৰ মানুহৰ চাহিদা পূৰণ কৰিব পৰাকৈ শিৱসাগৰত পৰ্যাপ্ত পৰিমাণৰ থলুৱা মাছ আছে। নগাঁৱত মাছ উৎপাদনত ইউৰিয়াকে ধৰি নানা ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰাৰ অভিযোগ বিভিন্ন দল সংগঠনৰ। এই নগাঁৱৰ ইউৰিয়াযুক্ত মাছ গ্ৰহণ নকৰোঁ বুলি হুংকাৰ শিৱসাগৰবাসীয়ে। এনেধৰণে বৰবিহ মিহলাই মাছ বিক্ৰী কৰাসকলৰ বিৰুদ্ধে তদন্ত কৰি গ্ৰেপ্তাৰ কৰাৰ দাবী দল সংগঠনৰ। অসম চৰকাৰখনক আমি আচলতে দাবী জনাইছোঁ যে খাদ্য সুৰক্ষা আইনৰ অধীনত এই পুখুৰীসমূহ তথা এই মাছপালকসমূহৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু এটা কথা ঠিক যে আমি আৰু কেতিয়াও উজনি অসমৰ মানুহে ইমান সহজতে এই হেৰি মাছ এই কি কয় ইউৰিয়া মাছ দিয়া মাছসমূহ আদৰি নলওঁ। আনহাতে নগাঁৱৰ মাছ আমদানিক লৈ বিতৰ্ক হৈ থকা সময়তে শিৱসাগৰ জিলা মীন উন্নয়ন বিষয়াই সদৰি কৰিছে গুৰুত্বপূৰ্ণ তথ্য। নগাঁৱৰ মাছ নানিলেও শিৱসাগৰত থলুৱা মাছেই চাহিদা পূৰণ কৰিব পৰা হ'ব বুলি কয় মীন বিষয়াগৰাকীয়ে। কৈছে আমাৰ আমি বহুতখিনি ফাৰ্মাৰ লগত আমাৰ ইণ্টাৰেক্ট কৰিছোঁ, কথা পাতিছোঁ, তো তেওঁলোক বহুত হেপ্পী, তেওঁলোকৰ যোনখিনি উৎপাদন আছে সেইখিনি ইয়াতে মাৰ্কেটত ধুনীয়াকৈ দিব পাৰিব। আজি আমাৰ ডিপাৰ্টমেণ্টৰ টীম লৈ পেলাই আমি মাৰ্কেট ভিজিট কৰি আহিলোঁ, মাৰ্কেটত আমি দেখিছোঁ যে ধুনীয়া আমাৰ যোনখিনি বিলৰ বা নদীৰ মাছ আছে, এবাণ্ডেণ্ট হৈ আছে। লগতে শিৱসাগৰৰ মৎস্য পালনৰ বাবে যথেষ্ট সুবিধাজনক আৰু শিৱসাগৰবাসীক মৎস্য পালনত গুৰুত্ব দিবলৈও আহ্বান জনাইছে। এই ক্ষেত্ৰত জিলা মীন বিভাগে সহায় সহযোগিতা আগবঢ়াব বুলিও আশ্বাস দিছে মীন বিষয়াগৰাকীয়ে। মই আমাৰ ফাৰ্মাৰ বা নতুন ল'ৰাকো কৈ আহিছোঁ যে ফ্ৰেছ ফাৰ্মিংটো কৰক, ধুনীয়া এটা আপোনাৰ ৰেভিনিউ আৰ্ণ কৰিব, আপোনাৰ ধান খেতিতকৈ বেছি ইয়াতে প্ৰডাকশ্যন হয় আৰু এইটো এটা ৰিক্ৰিয়েশ্যনেল পাৰ্পাছৰ নিচিনাও হয়। ধৰক আপুনি ফিচাৰী পাৰ্টতে দানাখিনি দিওঁতে আপোনাৰ মনতো এটা আনন্দ পাব, বৰ এটা কষ্ট নহয়, ৰিটাৰ্ণ খুব ধুনীয়া হয়, আৰু সেই মাৰ্কেটিং যোনটো লিংকেজ আছে সেইটো কাৰণে আপোনালোকে চেষ্টা কৰক। উল্লেখযোগ্য যে কাৰ্বি আংলঙৰ খটখটিৰে উজনিলৈ গৈছে নগাঁৱৰ মাছ, কিন্তু শিৱসাগৰবাসীয়ে স্পষ্ট কৰি দিছে তেওঁলোকে বিচৰা নাই নগাঁৱৰ মাছ। লক্ষণীয় হ'ব আগন্তুক দিনত এই মৎস্য জেহাদৰ কিদৰে পৰিব অন্ত। নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।